নলবাৰী গোপাল থানৰ পৰা ভাল লাগিলে, তাত থাকি তিনিদিন বৰষুণ দি আছে তথাপিতো শ্ব হৈছে। তো আহিলো এতিয়া আজি ফাৰ্ষ্ট নাইট। তো আমাৰ বৰ্তমান বনাই আছে আজি আজি আমাৰ আছে খানা। তো আমাৰ এইজনী বনাই আছে খানা, এজনী আমাৰ কুকমেন, চিকেন বনাই আছে, ধুনীয়াকে বনাইছে, চাওঁ কেনেকুৱা হয়। ছোৱালী হাতেৰে বনালে বোলে খুব টেষ্টি লাগে বোলে। তো দেখুৱাই যাম ভিডিঅ'টো, চাই থাকিবা। আৰু ভিডিঅ'টো মই ৰাতিপুৱা যিহেতুকে ষ্টাৰ্ট কৰিলোঁ, আজি আমাৰ ফাৰ্ষ্ট নাইট। তো কাইলৈ মৰ্ণিং ইয়াৰ পৰা অলপমান ওলাই যাবলৈ চেষ্টা কৰিম, কি কি আছে সকলো দেখুৱাই যাম। তো ভিডিঅ'টো চাই থাকিব শেষত। ছোৱালীৰ ৰুম হয়, ইয়াতে দুজনী ছোৱালী আছে আমাৰ ডান্সৰ। চাওকচোন কি ধুনীয়াকৈ পৰিপাটিকৈ থৈছে কাপোৰবোৰ, তাত বনাই আছে আমাৰ চিকেন আজি। তো আমাৰ ৰুমটো সেইটো চাইডত আছে, মই দেখুৱাই আছোঁ, খুব সুন্দৰ ৰুম হয়। চাওক না কি ধুনীয়া ধুনীয়া লাইট আছে, এইটো এইটো এটা লাইট, এনেকৈ খুব সুন্দৰ এটা ৰুম হয়। তো দেখুৱাই আছোঁ আমাৰ ৰুমটো। তো গাইজ বৰ্তমান গৈছোঁ আমাৰ ৰুমলৈ, ৰুমৰ নেযাওক আৰু, ৰুমৰ কাষতে। এইটো ছোৱালীৰ ৰুম হয় আৰু এইটো আমাৰ ৰুম হয়। তো খুব সুন্দৰ এটা ৰুম, এয়া চাওকচোন। আমি ইয়াতে তিনিজন আছোঁ, এজন মোবাইলত ব্যস্ত বাৰু, আৰু কথা নকওঁ, অহা নাই, আহিব। সেইটো আমাৰ ৰুম, খুব সুন্দৰ এটা ৰুম হয়। এনেকৈ কাপোৰবোৰ, বেডিংবোৰ থৈ দিছোঁ খুব সুন্দৰকৈ, পৰিপাটিকৈ থৈ দিছোঁ। এনেকৈ এজন আমাৰ শুই আছে, দেখা পাই থাকে মোৰ কণ্টিনিউ, মানে গোটেইকেইটা ভিডিঅ'ত এইজন ওলাবই মানে, আৰু ভালো লাগে, ওলালে বাৰু ভালো লাগে। এনেকৈ কাপোৰবোৰ গোটেইখন থৈছোঁ। কাইলৈ মই মৰ্ণিং বাহিৰখন দেখুৱাবলৈ চেষ্টা কৰিম, খুব সুন্দৰ হয়। এনেকৈ ফুলবোৰ আছে, কিবা কানি আছে, মই দেখুৱাই যাম। আৰু এইবোৰ আমাৰ ৰুমতো এনেকৈ লাইট আছে, তো দেখুৱাই আছোঁ ৰ'ব, লাইটটো জ্বলাই। ক'ত গ'ল এইটো? এইটো চাওকচোন কি সুন্দৰকৈ জ্বলিলে, এতিয়া ৰুমটো খুব সুন্দৰ এটা হৈ থাকে মানে, এনেকৈ জ্বলিলে। তো দেখুৱাই যাম ভিডিঅ'টো, চাই থাকিব শেষলৈকে। কাইলৈ মই আমাৰ ৰুমৰ বাহিৰখন দেখুৱাবলৈ চেষ্টা কৰিম, ধুনীয়াকৈ কৈছোঁ, বাগিয়া ফুল আছে, কিবা কানি আছে, এনেকুৱা। তো খুব সুন্দৰ এটা পৰিৱেশত আছোঁ, আমি ইয়াত তিনিদিন থাকিম দুদিন। আজি 10 তাৰিখ, তো আমি আমাৰ ইয়াতে আজি ফাৰ্ষ্ট নাইট, দীপাৱলী আছিলে। এতিয়া ৰুম ওচৰৰ পৰা আহিলোঁ, ধুনীয়াকৈ ফ্ৰেছ হৈ ল'লোঁ, এতিয়া গা পা ধুই ধুনীয়াকৈ এতিয়া আছোঁ, মানে খানা বনাই আছে। তো খাই বৈ ধুনীয়াকৈ শুই দিম। কাইলৈ আমাৰ ছেকেণ্ড নাইট, কাইলৈ আমাৰ আছে ABCD। তো খাই যাওঁ ধুনীয়াকৈ, এতিয়া খাবলৈ লৈছোঁ ভাতটো, খানা হৈ গ'ল, মানে খানা বনোৱা হৈ গ'ল, এতিয়া ভাতটো খাবলৈ লৈছোঁ। এইখন মোৰ কাহিনী, তো এনেকৈ বিলনীয়া, এইজনী আমাৰ কুকমেনজনী, চিকেন বিলাই আছে তাই, এইজন এইজনী আমাৰ ধুনীয়াকৈ খানা এটা, ভনীয়েক ককায়েক আমি গোটেইকেইজন, সকলো খুব সুন্দৰ এটা খানা খাইছো দেই। যিখন এতিয়া বাজিলে 1টামান বাজিলে চাগে, এতিয়া উঠিলোঁ মানে এতিয়া বাজিলে 11টামান, 11টা চাৰে 11টামান বাজিলে। উঠি ধুনীয়াকৈ ফ্ৰেছ গা পা ধুই ল'লোঁ, ৰাতিপুৱা গাটো ধুলেহে ভাল লাগে। তো বৰ্তমান ৰুমতে আছোঁ এতিয়া, আৰু বহুত ৰ'দ ওলাইছে ৰাতিপুৱাৰ পৰা, ইমান ৰ'দ দিছে মানে, কেনেকৈ যে বাহিৰত ওলাম, বহুত ৰ'দ। তো ৰাতি খানা চানা খাই ধুনীয়াকৈ শুই দিলোঁ, 1টা 1.5টামানত শুলোঁ। তো এতিয়া টোপনি লাগি আছে, ৰ'দ দি আছে, সেইটো কাৰণে চকুকেইটা পুৰি আছে, একদম থাকিব পৰা নাই। তো দেখুৱাই আছোঁ বাহিৰৰ খণ্ড, চাই থাককচোন। তো আমাৰ ৰুমৰ বাহিৰৰ খণ্ড চাওকচোন কি ধুনীয়া এটা, এইপিনে এনেকৈ ফুল, এইখিনি ফুল লগা নাই বাৰু এতিয়া, আৰু এইবিলাক চাওকচোন, এইডাল মধুৰিয়াম, এনেকৈ কি সুন্দৰকৈ এইবিলাক, এইটো কি গছ হ'ব মানে জানো বাৰু, নাৰিকলৰ নিচিনা পাত কিবা দীঘল দীঘল, এনেকৈ কাপোৰবোৰ মেলি থৈছে। এইটো ছোৱালীৰ ৰুম, ৰাতি দেখুৱাইছোঁ মই, ৰাতি ভিডিঅ' মানে আগৰ ক্লিপটোত, এনেকৈ ধুনীয়াকৈ জোতাবোৰ ৰ'দত দি থৈছোঁ যাতে শুকায়, আৰু ডান্স কৰোঁতে পিন্ধিব লাগিব এডাল ফুল চাওকচোন, বিৰাট সুন্দৰ পৰিৱেশ। এই পাকঘৰটো আমাৰ তাত, এইটো পাকঘৰ আমাৰ ৰুমৰ, আমাৰ ৰুম এইটো, তাত পাকঘৰটো। তো আমাৰ এইটো ৰুম, এইটো ছোৱালীৰ ৰুম, চব কি সুন্দৰ এটা পৰিৱেশ হয়। আৰু এনেকৈ কাপোৰবোৰ মেলি থৈছে মানে, তাৰ গাঁঠিবলৈ মানে ৰছী গাঁঠিবলৈ জেগা নাই মানে, সেইটো কাৰণে এনেকৈ কাপোৰবোৰ দি থৈছে, খুব সুন্দৰ এটা। মই পিছৰ পৰা দেখুৱাই দিছোঁ বাৰু কেমেৰাটো, চাওকচোন কি সুন্দৰ এটা পৰিৱেশ, চাইডে চাইডে এনেকৈ গছৰ পুলি বা ফুলৰ এনেকৈ গোটেইখিনি আছে, খুব সুন্দৰ এটা পৰিৱেশ, ভাল লাগিছে ইয়াতে, সেইকাৰণে খুব সুন্দৰ এটা পৰিৱেশত আছোঁ।
চাওকচোন গাইজ লাইটমেণ্টটো কেনেকৈ কি মিলাই আছে, তো চাওক কিমানখিনি মিলাবলগীয়া মাথা মাৰিবলগীয়া হয়। তো এইপিনে চিন চলি আছে, এই চিনৰ কাৰণে ছেটবোৰ উঠাই আছে, এয়া এডাল গছ লাগে, তো এনেকৈ দেখাই নাপাব এই যিহে নীলা লাইট লগাই থৈছে সিহঁতি। তো চাওকচোন কিমান কষ্টকৈ দৌৰাদৌৰিকৈ কৰিবলগীয়া হয়, বহুত কষ্ট কৰিবলগীয়া হয় চাওকচোন। মই কৈছোঁ আগৰ ভিডিঅ'ত যে অকল আৰ্টিষ্টখিনিৰে কষ্ট নহয়, ছেটিংছৰ মানুহখিনিও খুব কষ্ট হয়, বৰষুণ বতৰতো সিহঁতে কৰিবই লাগিব। চব কেনেকৈ উঠাই আছে, এনেকৈ গাছৰ ঠানিবোৰ দিছে, ওপৰত এজন আছে সি ভৰিৰে লৈ যাব, মানে ঠানিটো ওপৰত ভৰিৰে নিকিনি গাঁঠি দিব এনেকৈ। চাওকচোন কিমান কষ্ট হয়। আৰু এইপিনে চিন চলি আছে আমাৰ এটা, গাইজ ফাইনেলি আহি পালোঁ এতিয়া ৰুম। তো ধুনীয়াকৈ গা পা ধুই ফ্ৰেছ হৈ ল'লোঁ। আজি আমাৰ ছেকেণ্ড নাইট, ইয়াতে এ বি চি ডি আছিলে। তো মানে এ বি চি ডিখনত মোৰ জলদি এনাউন্সমেণ্টৰ আগতে মোৰ চিন খতম হৈ যায় গানটো, লাষ্ট গানটোৱে মোৰ চিন, গানটো নাচি পেলাই মোৰ চিন খতম, সেইটো কাৰণে ৰুমত আহি গ'লোঁ। এতিয়া ধুনীয়াকৈ ফ্ৰেছ চেছ হৈ গা পা ধুই এতিয়া, তো আজিও আমাৰ খানা আছে, তো যোৱাকালিও খানা খালোঁ, আজিও খাম। আজি ইয়াত দিছোঁ মাছ, যোৱাকালি খালোঁ মাংস। তো এতিয়া বনাই আছে খানা, অলপ দেৰি হ'ব আজিও, সি এটা দুটা মানে ইমান মানে বাজিব সোঁতে কিবা কৰে। মোৰ লগৰকেইজন আহিব নাই, সিহঁতৰ মানে লাষ্টলৈকে চিন আছে, এণ্ডিঙলৈ চিন আছে। তো মই আছোঁ, মই অকলে আছোঁ, এইখনে মোৰ বিচনা হয়, এইখন মোৰ লগৰ, এইখন খুব সুন্দৰ এটা ৰুম দেই। মই দেখুৱাই আছোঁ বাৰু, এই খুব সুন্দৰ এটা ৰুমটো, কিবা এটা ভাল লাগিছে, এনেকুৱা যদি এটা ৰুম বনাব পাৰোঁ মানে নিজাববীয়াকৈ, ইমান ভাল লাগিব। কি সুন্দৰ চাওক না, এইখনো তেনেকৈ আছে, এনেকৈ লাইটবোৰ, খুব সুন্দৰ এটা ৰুম হয় মানে। তো আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাইছোঁ সকলোকে। তো বাই বাই।